এইবাৰ ৰাষ্ট্ৰীয় ঘাইপথত ফাঁট নহয় এইবাৰ শৰাইঘাট দলঙত পুনৰ বৃহৎ বৃহৎ ফাট আৰু শৰাইঘেট দলঙত ইতিমধ্যে এই ফাট হোৱাৰ বাবে বন্ধ কৰি দিয়া হৈছে দুদিনৰ বাবে মোৰ সতীৰ্থই দেখাব শৰাইঘাট দলঙৰ সমগ্ৰ দৃশ্য এয়া বৃহৎ বৃহৎ ফাট মেলিছে শৰাইঘেত দলঙত আৰু এইসমূহ শৰাইঘেত দলঙৰ পুৰণি শৰাইঘেট দলঙৰ ফাট আৰু ৰে'ল বিভাগে দুদিনৰ বাবে বন্ধ কৰি দিছে যা যাতায়ত ব্যৱস্থা পুৰণা শৰাইঘেত দলঙৰে আৰু ৰেলৰ লোক ইতিমধ্যে উপস্থিত হৈ মেৰামতিৰ কাম আৰম্ভ কৰিছে যদিও দুদিনৰ কাৰণে বন্ধ কৰি দিয়া হৈছে শৰাইঘাট পুৰণা শৰাইঘাট দলঙত যাতায়ত ব্যৱস্থা আৰু মোৰ সতীৰ্থই ইতিমধ্যে দেখুৱাই আছে এই শৰাইঘাট দলঙত কিদৰে বৃহৎ বৃহৎ ফাট মেলিছে আৰু যাৰ ফলত যাতায়ত ব্যৱস্থা বন্ধ কৰি দিয়া হৈছে আৰু ইতিমধ্যে আমি দেখুৱাম নতুন শৰাইঘাট দলঙত ইতিমধ্যে যান জঁটৰ সৃষ্টি হৈছে ঘণ্টা ঘণ্টা ধৰি বাহনসমূহ আৱদ্ধ হৈ আছে ইয়াতে এম্বুলেঞ্চো আৱদ্ধ হৈ আছিল আৰু এয়া পুৰণা নতুন শৰাইঘাট দলং যিহেতু পুৰণা শৰাইঘেট দলং ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে ৰে'ল বিভাগৰ তৰফৰ পৰা দুদিনৰ বাবে এয়া নতুন শৰাইঘাটৰ দৃশ্য ইয়াতে যি উত্তৰ গুৱাহাটীৰ পৰা গুৱাহাটী অভিমুখী বাহন আহে আৰু গুৱাহাটীৰ পৰা যি উত্তৰ পাৰ অভিমুখী বাহন যায় ইয়াতে যান জঁটৰ সৃষ্টি হৈছে যিহেতু বাহন চলাচল বন্ধ ৰখা হৈছে পুৰণি শৰাইঘেট দলঙৰ এয়া নতুন শৰাইঘাটৰ দলঙৰ দৃশ্য কিদৰে ঘণ্টা ঘণ্টা ধৰি যান জঁটৰ সৃষ্টি হৈছে জালুকবাৰী আমিনগাঁও সমগ্ৰ জালুকবাৰী আৰু আমিন গাঁৱত এয়া আমি ৰেল বিভাগৰ লোকে ইতিমধ্যে পুৰণি শৰাইঘেট দলঙৰ মেৰামতিৰ কাম আৰম্ভ কৰিছে যদিও দুদিন বন্ধ ৰখা হৈছে শৰাইঘেট পুৰণি শৰাইঘাটৰ যাতায়াত ব্যৱস্থা এয়া আৰু আমি পুনৰ দেখাম কিদৰে শৰাইঘেট দলঙত ফাট মেলিছে এই বৃহৎ বৃহৎ ফাট আৰু বহুজনে প্ৰশ্ন কৰে যে বছৰে বছৰে এনেদৰে ফাট মেলে ৰে'ল বিভাগৰ গাফিলতিৰ বাবে ৰেল বিভাগৰ যি কামোৰ যি কামোৰ গাফিলতি কামোৰ গাফিলতিৰ বাবে এনেদৰে ফাট ফাট মেলে শৰাইঘাট পুৰণা শৰাইঘাট দলঙৰ মাজভাগ হওক আৰম্ভণিৰ ভাগ হওক গোটেই ভাগ এনেকৈ ফাট মেলা হয় আৰু এয়া আমি শৰাইঘাট দলঙৰ পুৰণি শৰাইঘাট দলঙৰ দৃশ্য দেখাই আহিছোঁ আৰু পুৰণি শৰাইঘাটৰ ইতিমধ্যে ৰে'ল বিভাগে কাম আৰম্ভ কৰিছে কাম আৰম্ভ কৰিলেও দুদিনলৈকে বন্ধ থাকিব শৰাইঘাট দলঙৰ যাতায়ত ব্যৱস্থা